দহ দিনৰ আৰক্ষীৰ জিম্মাত ভাস্কৰ বৰুৱা কালি যেতিয়া ভাস্কৰ বৰুৱাৰ গ্ৰেপ্তাৰৰ খবৰ আমি জনাইছিলো আৰু তেতিয়াই আমি কৈছিলো যে দহ দিনৰ আৰক্ষীৰ জিম্মাত আৰক্ষীয়ে বিচাৰিব আদালতক আৰু তেনেদৰেই আদালতক আবেদন কৰি ভাস্কৰ বৰুৱাক দহ দিনৰ জিম্মাত লৈছে আৰু আজিৰ পৰা আৰম্ভ হৈছে ভাস্কৰ বৰুৱাৰ জেৰা ইতিমধ্যে ডেৰগাঁও থানাত ভাস্কৰ ভাস্কৰ বৰুৱাক জেৰা চলাই আছে এটা উচ্চ পৰ্যায়ৰ আৰক্ষীৰ দলে গোলাঘাটৰ আৰক্ষীৰ দলে এৰ জেৰা চলাই আছে আৰু এৰ দহ দিন ধৰি ভাস্কৰ বৰুৱাক জেৰা চলোৱা হব দহ দিন ধৰি ভাস্কৰ বৰুৱাক জেৰা জেৰা চলা হ'ব এতিয়া কথা হ'ল ভাস্কৰ বৰুৱাই ডেৰগাঁও আৰক্ষীক কেনেদৰে সহযোগ কৰিব কালি যিহেতু যেতিয়া ভাস্কৰ বৰুৱাক স্বাস্থ্য পৰীক্ষাৰ বাবে নিয়া হৈছিলে বা আদালতত হাজিৰ কৰিবলৈ নিয়া হৈছিলে তেতিয়া কিন্তু সাংবাদিকৰ সন্মুখত কোনো ধৰণৰ মুখ খোলা নাছিলে ভাস্কৰ বৰুৱাই কোনো ধৰণৰ এটা শব্দও কোৱা নাছিলে ভাস্কৰ বৰুৱাই এই দহটা দিনত আজিৰ পৰা যিহেতু জেৰা আৰম্ভ হৈছে এই দহটা দিনত আৰক্ষীক কেনেদৰে সহযোগ কৰিব ভাস্কৰ বৰুৱাই এ আৰক্ষীক সকলো কথা বিৱৰীত কবনে নকয় ভাস্কৰ বৰুৱাই সেয়া এক নম্বৰ কথা দ্বিতীয় কথা ভাস্কৰ বৰুৱাৰ ই যি ট্ৰেডিং কেলেংকাৰী বা ট্ৰেডিং কেলেংকাৰীৰ যি অভিযোগ দহ কোটি টকাৰ লুণ্ঠনৰ যি অভিযোগ সেই লুণ্ঠনত আন কোনো লোক জড়িত আছিল নেকি ইতিমধ্যে আমি কালি কৈছো কালি প্ৰতিবেদনত কৈছো যে ডেৰগাঁৱত এজেণ্ট আছিল ভাস্কৰৰ সেই টকা সংগ্ৰহ কৰাৰ কেতবোৰ কিন্তু এজেণ্ট আছিল সেই এজেণ্টে যিহেতু ভাস্কৰ গুৱাহাটীত থাকে ভাস্কৰ গুৱাহাটীত থাকি তেওঁ ট্ৰেডিং চলাই কিন্তু এই এৰ তেওঁ যি আচলতে এৰ জন্মভূমি ডেৰগাঁও সেই ডেৰগাঁৱত কিন্তু এৰ বহু কোটি টকা সংগ্ৰহ কৰিছিলে এজেণ্টে সেই এজেণ্টসমূহে সংগ্ৰহ কৰা টকা ভাস্কৰ বৰুৱাৰ হাতত পৰিছিল নে নাই পৰা হয়তো বাটতে আধা বাটতে সেই টকা সৰলকি হৈছিল নেকি তেনেধৰণৰ কিন্তু প্ৰশ্ন আছে সেই প্ৰশ্নখিনিও কিন্তু এই মুহূৰ্তত পোহৰলৈ আহিছে বা তেনেধৰণৰ এৰ কোনো লোকৰ নাম সাঙুৰ খাব নেকি এই দহটা দিনত দৃশ্যপথ সলনি হ'ব নেকি সেয়া কিন্তু এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন হৈ পৰিছে আৰু ইতিমধ্যে আমি জনাইছো যে আজিৰ পৰা আৰম্ভ হৈছে দহ দিন ধৰি জেৰা চলাব ইতিমধ্যে গোলাঘাট আৰক্ষীৰ এটা দলে এৰ এইখন ডেৰগাঁও থানাতে জেৰা চলাই থকা হৈছে আৰু এই প্ৰশ্নবোৰ কিন্তু এই মুহূৰ্তত সন্মুখলৈ আহিছে যিহেতু মই কালিও কৈছো আজিও কৈছো যে ডেৰগাঁৱৰ বিভিন্ন প্ৰান্তত টকা সংগ্ৰহ কৰা হৈছিল ভাস্কৰ বৰুৱাৰ নামত ভাস্কৰ বৰুৱালে সেই টকা খিনি গৈছিল নে নাই যোৱা ইতিমধ্যে ভাস্কৰ বৰুৱাই কিছুদিনৰ পূৰ্বে নিজৰ মুখ ঢাকি পেলাই ফেচবুকত তেওঁ এটা ভিডিঅ' প্ৰস্তুত কৰিছিল সেই ভিডিঅ'ত তেওঁ কৈছিল যে মোৰ হাতলৈ ইমানখিনি টকা অহা নাছিল মই টকা পাইছো মই টকা সংগ্ৰহ কৰিছিলো ট্ৰেডিঙত লগাইছিলো কিন্তু ইমান এটা বৃহৎ পৰিমাণৰ টকা মোৰ হাতলৈ অহা নাছিল এতিয়া প্ৰশ্ন হৈছে সেই টকাখিনি সেই মাজৰ যি এজেণ্ট মাজৰ যি সংগ্ৰহকাৰী সেই সংগ্ৰহকাৰীয়ে ভাস্কৰ বৰুৱাৰ নামত লুণ্ঠন চলাইছিল নেকি সেয়াও কিন্তু এই মুহূৰ্তত এক বৃহৎ প্ৰশ্ন হিচাপে থিয় দিছে আৰু এই দহটা দিনৰ ভিতৰতে সকলোবোৰ আচলতে জল জল পত হৈ পৰিব হয়তো আৰক্ষীৰ জেৰাত আৰক্ষীৰ মাৰাথান জেৰাত ভাস্কৰ নাম লব পাৰে নেকি কাৰোবাৰ নাম লব নেকি বা আৰক্ষীৰ জেৰাত সন্মুখলৈ আহিব নেকি যিখিনি আচলতে পইচাৰ লেনদেনৰ তথ্য সেই লেনদেনৰ তথ্যত আৰু কাৰোবাৰ নাম আহিব নেকি সেয়া কিন্তু এই মুহূৰ্তত বৃহৎ প্ৰশ্ন হিচাপে থিয় দিছে